আপোনালোকে সকলোৱে জানে যে আমাৰ ৰাজ্যৰ ক্ৰীড়া ইতিহাসৰ সৰ্ববৃহৎ যিটো প্ৰতিযোগিতা অসম চৰকাৰে অনুষ্ঠিত কৰিব গৈ আছে, 1 নৱেম্বৰৰ পৰা খেলবিলাক আৰম্ভ হ'ব আৰু গাঁও পঞ্চায়ত আৰু পৌৰসভা পৰ্যায়ৰ খেলবিলাক বঙাইগাঁও জিলাতো, অসমৰ বাকী বিভিন্ন প্ৰান্তৰ লগতে বিভিন্ন জিলাৰ দৰে বঙাইগাঁওতো 1 নৱেম্বৰৰ পৰা 15 নৱেম্বৰলৈকে আৰম্ভ হ'ব। বঙাইগাঁওত আমাৰ 65টা গাঁও পঞ্চায়ত আছে আৰু আমাৰ 2টা পৌৰসভা আছে আৰু সেই মৰ্মে আমি 1 তাৰিখৰ পৰা 15 তাৰিখৰ ভিতৰত এই গোটেইকেইটা গাঁও পঞ্চায়ত আৰু আমাৰ যি 2টা পৌৰসভা আছে তাতে আমি খেল মহাৰণ আমাৰ যিটো প্ৰতিযোগিতা আৰম্ভ হ'ব। আৰু তাতে আমাৰ ডিচিপ্লিন আছে, ধৰক আপোনাৰ 100 মিটাৰ ৰেচ আছে, 200 মিটাৰ ৰেচ আছে, 400 মিটাৰ ৰেচ আছে, 800 মিটাৰ ৰেচ আছে। তাৰ এইকেইটা আছে ইণ্ডিভিজুৱেল ইভেণ্ট। টীম ইভেণ্ট হিচাপত আমাৰ আছে ভলীবল আছে, খো-খো আছে, কাবাডী আছে, ফুটবল আছে আৰু এইটো শাখা 2টা শাখাত 19 বছৰৰ ঊৰ্ধত আৰু 19 বছৰৰ তলত বয়জ এণ্ড গাৰ্লছ ল'ৰা আৰু ছোৱালী সকলোৰ বাবে অনুষ্ঠিত হ'ব। আৰু গতিকে আমাৰ 1 তাৰিখৰ পৰা 15 তাৰিখৰ ভিতৰত বঙাইগাঁও জিলাতো আমাৰ গাঁও পঞ্চায়ত আৰু আমাৰ পৌৰসভা পৰ্যায়ত খেলবিলাক আৰম্ভ হ'ব। তাৰপিছত পিছৰ পৰ্যায়ত 27 নৱেম্বৰৰ পৰা আমাৰ LAC, আমাৰ 3টা LAC আছে, আমাৰ বঙাইগাঁও, উত্তৰ ভাইপুৰী আৰু দক্ষিণ ভাইপুৰী যিটো আছে তাতে আমাৰ 27 নৱেম্বৰৰ পৰা অনুষ্ঠিত হ'ব। তাৰপিছত সেইখিনি LAC পৰ্যায়ৰ খেলখিনি শেষ হোৱাৰ পিছত জিলা পৰ্যায়ৰ খেলবিলাকো আৰম্ভ হ'ব। জিলা পৰ্যায়ৰ খেলত যিসকল আমাৰ উইনিং টীম থাকিব বা ইণ্ডিভিজুৱেল ইভেণ্টত যোনে উইনাৰ হ'ব তেওঁলোকক আমি ৰাজ্যিক পৰ্যায়ৰ খেলৰ কাৰণে আমি পঠাই দিম। গতিকে আমাৰ যিখিনি প্ৰস্তুতি আছে বঙাইগাঁও জিলা প্ৰশাসনে আৰু আমাৰ DSO অফিচ আৰু আমাৰ যিবিলাক ক্ৰীড়া সংগঠন আছে, আমাৰ বঙাইগাঁও ডিষ্ট্ৰিক্ট স্পৰ্টছ এছ'চিয়েশ্যন, অভয়পুৰী ডিষ্ট্ৰিক্ট স্পৰ্টছ এছ'চিয়েশ্যন, মানিকপুৰ ক্ৰীড়া সন্থা আৰু আমাৰ গাঁও পৰ্যায়ৰ বিভিন্ন যিবিলাক ক্ৰীড়াৰ সৈতে জড়িত সংগঠন আছে সকলোৰে সহযোগত আমাৰ প্ৰস্তুতি সম্পূৰ্ণ হৈ উঠিছে।